ইজৰাইলৰ সীমান্তত 900 ভাৰতীয় সেনা যোগ। ইজৰাইলৰ সীমান্তৰ ব্লু লাইনত বৰ্তমান আছে 900 ভাৰতীয় জোৱান। পিছে আপোনাৰ মনলৈ নিশ্চয় এই প্ৰশ্নটো আহিছে যে কিয়। এই কিছু কথা আপোনালোকৰ বাবে লৈ আহিছোঁ। নমস্কাৰ, মই গীতাশ্ৰী। ইজৰাইল সীমান্তৰ ব্লু লাইন, এই ব্লু লাইন হৈছে ইজৰাইল আৰু লেবাননৰ সীমান্ত, বা এক প্ৰকাৰ ক'বলৈ গ'লে ডিমাৰ্কেশ্যন এই দুয়োখন দেশক কৰে। এই ব্লু লাইনে 110 কিলোমিটাৰ জোৰা এই ব্লু লাইনৰ এই সুদীৰ্ঘ যি অঞ্চল, এই ব্লু লাইনতে বৰ্তমান নিয়োজিত হৈ আছে প্ৰায় 900 ভাৰতীয় সেনাবাহিনীৰ জোৱান। আৰু যি সীমান্তত, ইজৰাইল আৰু লেবাননৰ যি সীমান্তত ইতিমধ্যে সংঘাতো শেহতীয়াকৈ হৈছে, পূৰ্বেও বহুত এনেকুৱা সংঘাত হৈছে ইজৰাইলৰ সেনা আৰু লগতে লেবাননৰ পৰা হেজবোল্লা নামৰ সংগঠনটোৰ মাজত বহুবাৰ সংঘাত হৈছে। আৰু একেবাৰে শেহতীয়াকৈ হামাছ আৰু ইজৰাইলৰ মাজত যি ধৰণৰ যুদ্ধ এখন চলি আছে এটা সীমান্তত আনটো সীমান্তত, কিন্তু শেহতীয়াকৈ এই 7 অক্টোবৰৰ ঘটনাটোৰ পিছতো হিজবুল্লাৰ আৰু ইজৰাইল ডিফেন্স ফ'ৰ্চৰ মাজত সংঘাতপূৰ্ণ এটা পৰিস্থিতি আছে। আক্ৰমণৰ ঘটনাও চলিছে সীমান্তত, আৰু এই লেবাননৰ সীমান্তৰ ফালে ইজৰাইলে নিজৰ নাগৰিকক সীমান্তৰ পৰা বহুখিনি আঁতৰাই লৈ অনাও খবৰে কিছু দুটামান দিন পূৰ্বে সংবাদ শিৰোনামো দখল কৰিছে। এতিয়া প্ৰসংগটো হৈছে যে ভাৰতীয় এইসকল জোৱানে তাত নিয়োজিত হৈ তেওঁলোক কি ধৰণে তেওঁলোকে নিজৰ কৰ্ম সম্পাদন কৰিছে। ভাৰতীয় এইসকল জোৱান আছে এটা বিশেষ মিছনত। লেবানন দেশৰ যি দক্ষিণাঞ্চলৰ যি সীমা ইজৰাইল আৰু লেবাননৰ মাজত, তাত নিয়োজিত হৈ থকা এই 900 ভাৰতীয় সেনা, তেওঁলোক আচলতে অধীনত আছে ৰাষ্ট্ৰসংঘৰ। ৰাষ্ট্ৰসংঘৰ এটা বিশেষ মিছনৰ অধীনত বহুকেইখন দেশৰ তাত সেনাবাহিনী নিয়োজিত হৈ আছে, আৰু অন্যতম আমাৰ দেশৰো এই 900 ভাৰতীয় জোৱান। ভাৰতীয় এই 900 সেনা জোৱান, তেওঁলোক ইউনাইটেড নেশ্যনছ ইণ্টাৰিম ফ'ৰ্চ ইন লেবাননৰ অধীনত, অৰ্থাৎ ইউনিফিল। ইউনিফিল হৈছে ৰাষ্ট্ৰসংঘৰ এটা ক'বলৈ গ'লে পিচ কিপিং এটা মিছন, ইউনাইটেড নেশ্যনছ ইণ্টাৰিম ফ'ৰ্চ ইন লেবানন। ইউনিফিলৰ অংশ হিচাপে এইসকল ভাৰতীয় সেনা জোৱান সেই সীমান্তত, ইজৰাইল এই দুয়োখন দেশৰ সীমান্তত, ইজৰাইল আৰু লেবাননৰ মাজত তেওঁলোকে নিয়োজিত হৈ আছে, য'ত শেহতীয়াকৈ সংঘাতপূৰ্ণ পৰিস্থিতিও দেখা গৈছে। স্বাভাৱিকতে এই মনলৈ প্ৰশ্নটো আপোনাৰ নিশ্চয় আহিছে যে এই ধৰণৰ এটা সংঘাতৰ মাজত আমাৰ ভাৰতীয় সেনাবাহিনীও ক'ৰবাত তেওঁলোককো নিশ্চয়কৈ এই সংঘাতে চুই যাব, যদিওবা তেওঁলোকে ৰাষ্ট্ৰসংঘৰ এটা পিচ কিপিং মিছন এটাৰ অধীনতে বা ৰাষ্ট্ৰসংঘৰ এটা মিছনৰ অধীনতে তেওঁলোক আছে। আৰু কেৱল এয়াই নহয়, ইউনিফিল ইউনাইটেড নেশ্যনছ ইণ্টাৰিম ফ'ৰ্চ ইন লেবাননৰ উপৰিও এই সীমান্ত, অৰ্থাৎ ইজৰাইল আৰু লেবাননৰ সীমান্তৰ উপৰিও আন প্ৰায় 200 ভাৰতীয় সেনা জোৱানো ৰাষ্ট্ৰসংঘৰ এটা বিশেষ মিছন লৈ তেওঁলোক ইজৰাইলত আছে, আৰু সেয়া হৈছে ডিছএংগেজমেণ্ট ফ'ৰ্চ হিচাপে তেওঁলোকে তাত নিয়োজিত হৈ আছে। আন যি এই 200 ভাৰতীয় সেনা জোৱান, তেওঁলোক ডিছএংগেজমেণ্ট ফ'ৰ্চ হিচাপে যি তেওঁলোক অন্তৰ্ভুক্ত হৈ আছে বা নিয়োজিত হৈ আছে, তেওঁলোক আছে গোলান হাইটছত। আৰু এই গোলান হাইটছতেই যি সীমান্ত, ইজৰাইল আৰু ছিৰিয়াৰ সীমান্ত আছে, আৰু তাত ইউএনৰ বিশেষ মিছন হিচাপে ডিছএংগেজমেণ্ট ফ'ৰ্চ হিচাপে ভাৰতীয় এইসকল সেনাৰ জোৱান নিয়োজিত তাত হৈ আছে। আৰু জানেনে, ভাৰতৰ যি সেনা, ভাৰতৰ সেনা ইজৰাইলৰ সীমান্তত, অৰ্থাৎ ইজৰাইল আৰু লেবাননৰ যি ব্লু লাইনৰ কথা কোৱা হৈছে যি সীমান্ত, সেই সীমান্তত 1978 চনৰ পৰাই ভাৰতীয় সেনা জোৱান তাত আছে, ইউএনৰ পিচ কিপিং মিছন হিচাপে তাত আছে। 1978 চনৰ এইবাবেই আছে কিয়নো তেতিয়া এটা সংঘাতপূৰ্ণ পৰিস্থিতি এটা আছিল, তেতিয়া ইজৰাইল আৰু সেই সীমান্তত এটা যথেষ্ট সংঘৰ্ষ জৰ্জৰ এটা সংঘাতপূৰ্ণ পৰিস্থিতি এটা হৈছিল যেতিয়া, আৰু সেই সময়ৰ পৰাই ভাৰতীয় এইসকল সেনাবাহিনীৰ লোক তাত আছে, আৰু মূল যি উদ্দেশ্য হৈছে সেয়া শান্তি সম্প্ৰীতি বজাই ৰখা, পিচ কিপিং মিছন, শান্তি বজাই ৰখা, সেয়াই হৈছে ইউএনৰ ইউনাইটেড নেশ্যনছৰ ৰাষ্ট্ৰসংঘৰ এই ইউনিটৰ বা এই ফ'ৰ্চৰ মূল উদ্দেশ্য। আৰু লগতে কেৱল ভাৰতৰেই নহয়, ভাৰতৰ উপৰিও প্ৰায় 48খন দেশৰ যি সেনাবাহিনীৰ জোৱান, প্ৰায় 10,000 সেনাৰ জোৱান এই ধৰণে ইউএন পিচ কিপিং মিছনৰ অধীনত ইজৰাইলত আছে বা সীমান্তত তেওঁলোকৰ নিয়োজিত হৈ আছে।
চাওক, এফালে যিহেতু গাজাত সম্পূৰ্ণৰূপে ইজৰাইলে হামাছক শেষ কৰিবলৈ সম্পূৰ্ণৰূপে সৰ্বশক্তি প্ৰয়োগ কৰিছে, কিন্তু আনহাতে আনটো যি এটা সীমান্ত, সেয়া যি লেবানন সীমান্ত, তাত কিন্তু হেজবোল্লাই সম্পূৰ্ণৰূপে ইজৰাইলক এক প্ৰকাৰ ভাবুকি দি আছে। আৰু ইজৰাইলৰ যি ভাবুকি বা আশংকা, হেজবোল্লাৰ ফালৰ পৰা এটা আক্ৰমণৰ ঘটনাৰ আশংকা আছে। সেয়া আগতেও তেনেকুৱা বহুবোৰ সংঘাতপূৰ্ণ ঘটনা হৈ গৈছে, সংঘাত হৈছে, আৰু শেহতীয়াকৈ এই পৰিস্থিতিৰ মাজতো দেখা গৈছে কেইবাবাৰো আক্ৰমণৰ ঘটনা হেজবোল্লাৰ ফালৰ পৰা হৈছে, ইজৰাইলেও প্ৰত্যাক্ৰমণ কৰিছে। আৰু এতিয়া যদি আমি ইউএনৰ পিচ কিপিং মিছনত ভাৰতীয়ৰ অংশীদাৰিত্বৰ কথা আমি কওঁ, ভাৰতৰ সেনাবাহিনী বা ভাৰতৰ সেনা জোৱান 1948 চনৰ পৰা ইউএনৰ পিচ কিপিং মিছনৰ সৈতে জড়িত হৈ আছে বা অন্তৰ্ভুক্ত হৈ আছে। আৰু সেয়া 1948 চনৰ পৰা যদি চাবলৈ যোৱা যায়, এনেকুৱা বহু সংঘাতপূৰ্ণ পৰিস্থিতিত য'ত ৰাষ্ট্ৰসংঘই হস্তক্ষেপ কৰি তাত ৰাষ্ট্ৰসংঘৰ নিজা বাহিনী তাত নিয়োগ কৰে, সংঘাত যদি হৈছে দুখন দেশৰ মাজত, এনেকুৱা বহুবোৰ দেশত ভাৰতীয় সেনাবাহিনীৰ লোক নিয়োজিত হৈ আছে বা ভাৰতীয় সেনা তাত নিয়োজিত হৈ আছে, সেনাৰ জোৱান তাত নিয়োজিত হৈ আছে। আৰু এই ধৰণৰ এটা প্ৰক্ৰিয়া থাকে, বহু দেশৰেই সেনা এইধৰণে ৰাষ্ট্ৰসংঘৰ সৈতে এই পিচ কিপিং মিছনত জড়িত হৈ থাকে। আৰু যদি আন কিছু তথ্য আপোনালোকক দিওঁ, বৰ্তমানো প্ৰায় 5000, প্ৰায় 6000 ক'বলৈ গ'লে 6000 ভাৰতীয় সেনা তেনেকৈ বিভিন্ন ইউএন পিচ কিপিং মিছনত নিয়োজিত হৈ আছে। আৰু এনেকুৱা সংঘাতপূৰ্ণ পৰিস্থিতিৰ মাজতে কেতিয়াবা ভাৰতীয় সেনা জোৱানে তাত প্ৰাণ আহুতি দিবলগীয়া পৰিস্থিতিও হৈছে ইউএনৰ পিচ কিপিং ফ'ৰ্চেছৰ অধীনত নিয়োজিত হৈ থকাৰ সময়ছোৱাত। আৰু এতিয়া শেহতীয়াকৈ সেই প্ৰশ্নটো উত্থাপন হৈছে যে সংঘাত জৰ্জৰ এটা পৰিস্থিতিত ইউএন পিচ কিপিং মিছন হিচাপে থাকিলেও তাত যিহেতু নিয়োজিত হৈ আছে, আক্ৰমণৰ ঘটনা দুয়োফালৰ পৰা হৈছে, তেনে পৰিপ্ৰেক্ষিতত আশংকা এটা ক'ৰবাত নহয় ক'ৰবাত থাকি যায় বা আশংকা তেনেকৈ হয়তো বিভিন্নজনৰ মাজত মনত হয়তো আহি পৰিব পাৰে। এক প্ৰকাৰ ক'বলৈ গ'লে এই ধৰণৰ সংঘাতে ইউএন পিচ কিপিং মিশনকো বা ইউএন পিচ কিপিং ফ'ৰ্চকো চুই যায়। আৰু এনেকুৱা এটা ইউএন পিচ কিপিং মিশনৰে অধীনত ইজৰাইলত এতিয়া প্ৰায় 900 প্ৰায় ভাৰতীয় সেনাৰ জোৱান সীমান্তত আছে, লেবানন ইজৰাইলৰ সীমান্তত, আৰু প্ৰায় 200 আছে গোলান হাইটছত।